students. তো লাস্ট ক্লাসত আমি কিখিনি পঢ়িছিলো মনত আছে এক্সেলাৰেশন নিউমেৰিকেলছ কৰিছিলো কি পঢ়িছিলো এক্সেলাৰেশন তো এক্সেলাৰেশন মানে কি আছিল গম পোৱা পঢ়াইছিলো কোনোবাই যদি এটা ফাৰ্স্ট টাইম ভিডিও চাই আছে কাইন্ডলি সাবস্ক্ৰাইব কৰি লবা তেতিয়া তাৰ পিছত আগৰ ভিডিওছখিনি তোমালোকে চেক কৰি লবা উইথাউট চেকিং অল দিস ডোন্ট প্ৰসিড টু দিস ওকে তো প্ৰথমতে এখিনি চাই লবা তাৰ পিছতহে এখিনিলে প্ৰসিড কৰিবা নহবা একো বুজি নাপাবা পিছত মোৰহে বদনাম হ'বগে একো ঠিক আছে তো কাইন্ডলি কি কৰিবা আগৰ পাৰ্টছখিনি চাই লবা তো এতিয়া আমি পঢ়িব গৈ আছো ডিসটেন্স টাইম গ্ৰাফ বহুতে ইম্পৰ্টেন্ট হয় এন্ড বহুত ইন্টাৰেষ্টিং হয় ইমান ইন্টাৰেষ্টিং চাবা তোমালোকে দেখি প্লে গম পাবা ইমানখিনি এনেকুৱা ঠিক আছে তো ফাৰ্স্টত আমি কি পঢ়িম এতিয়া ডিসটেন্স টাইম গ্ৰাফ তো ডিসটেন্স টাইম গ্ৰাফৰ কাৰণে মই ইয়াতে অলপমান ইনফৰমেশন দেখাই দিছো নহবা বৰ্ডত ৰাখি থাকিব লাগে বাৰে বাৰে তো সো ডিসটেন্স টাইম গ্ৰাফ মানে কি হৈছে এটা আমি যোনটো ডিসটেন্স পঢ়িছিলো টাইম পঢ়িছিলো এখিনি আমি এটা গ্ৰাফত ৰিপ্ৰেজেন্ট কৰিম তো we are going to represent distance and time in a graph so in the x axis we are plotting time and in the y axis we are plotting distance okay now we are going to draw a graph so in this graph to prothomote tomaloke eta kotha mon koribo lagibo je ei juntu ami koribo goi asu no distance time graph or belek graphs pam ami eta to first pam uniform distance time graph juntu etu koribo goi asu uniform distance time graph okay to uniform hole belek hobo non uniform hole belek hobo ঠিক আছে তো ইউনিফর্ম মানে কি মনত পৰিছে নে কি আছিল টুক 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 এনেকো একদম পুরা কনস্ট্যান্ট সাপোজ এখন কার মুভ হৈ আছে 5 মিটার পার সেকেন্ড 5 মিটার পার সেকেন্ড এটু পয়েন্ট টু 5 এটু পয়েন্ট টু 5 তো এনেকে সো আমরা টুক টুক কে দৌৰি আছো মই এটা কনস্ট্যান্ট স্পিডত দৌৰি আছো না নাই তো মানে যদি কনস্ট্যান্ট স্পিডত দৌৰি থাকো মানে কনস্ট্যান্ট মানে কি কৈছো 5 মিটার পার সেকেন্ড means 5 মিটার পার সেকেন্ড so that is known as what uniform or constant okay distance time graph তো আমি কি কৰিব গৈ আছো যে এক যোনটো কনস্ট্যান্ট বা ইউনিফর্ম ডিসটেন্স টাইম গ্রাফ হয় তাক মই গ্রাফত কেনেকৈ ৰিপ্ৰেজেন্ট কৰিব পাৰো চাই লোৱা মানি লও ইয়াতে মই 5 লিখিছো টাইম তলত লিখিছো ডিসটেন্স ওকে তো ওপৰ পাৰ্টখিনি কি দিছে টাইম এন্ড the lower part gives the distance so in the 5 second I have traveled 10 meters and zero টাইমত মই জিরো ট্রাভেল কৰিছিলো হেতু মই ইয়াত দেখুৱা নাই কিয়া তো এটা লিখি লব পাৰি ইয়াতে জিরো টাইমত মই কিমান ডিসটেন্স ট্রাভেল কৰিছো জিরো তাৰ পিছত নেক্সট হ'ব কি 5 সেকেন্ডছত মই কিমান ট্রাভেল কৰিছো 10 মিটাৰ and 10 সেকেন্ডছত কিমান কৰিছো 20 and so on এতিয়া সো মই যদি এই যোনখিনি ডেটাস আছে হে ডেটাসখিনি যদি মই গ্ৰাফত ৰিপ্ৰেজেন্ট কৰো তেতিয়া হলে কি হ'ব পাৰে সো তো 5 সেকেন্ডত মই কিমান কৈছো 10 মিটাৰ তো কেনেকে তোমালোকে ম্যাথছত পাইছা ন গ্ৰাফিক্যাল ৰিপ্ৰেজেন্টেশন তো সো 5 সেকেন্ডছত মই কিমান কৰিছো 10 এইটো সো এইটো হৈছে না পইণ্ট এইটো হল নেক্সট সো 10 সেকেন্ডত কিমান হ'ব কিমান 10 সেকেন্ডত 20 10 or 20 ইতিয়া সো 10 or 20 means this point right next one 15 or 30 দেখিছা next কি আছে সো 20 40 20 40 ঠিক আছে নে next one 25 or 50 25 or 50 বুজি পাইছা এটা কি কৰিব লাগে কি হ'ব এটা আমি কি কৰিম পয়েন্টস খিনি কানেক্ট কৰিম পয়েন্টস খিনি এটা আমি কোপা কানেক্ট কৰিম 0 পৰা 0 পৰা এটু পয়েন্টলৈকে মই কি কৰিম কানেক্ট কৰিলো এডাল স্কেল লৈলো এনেকে ডিসুংকা লাইন পাই দিয়া ঠিক আছে লাইন পাই দিয়া তো এটা কি পাইছো স্ট্ৰেইট লাইন পাইছো নে নাই এটা যদি স্ট্ৰেইট লাইন হৈছে আমি কি হ'ব ইউনিফর্ম ডিসটেন্স টাইম গ্ৰাফত এনেকে এডাল স্ট্ৰেইট লাইন পাও কি পাও ইন ইউনিফর্ম টাইম ডিসটেন্স গ্ৰাফ we will be getting a straight line তোমালোকৰ বুকটো আছে চাই লব পাৰা বাট তাৰ ইনফৰমেশন খিনি অলপ বেলেগ আছে মই অলপমান বেলেগ কে দি দিছো বাট the meaning same হয় তো বুজি পালা যদি কোৱেশ্চনত কয় what is the nature of the uniform distance time graph তো কি লিখিবা তোমালোকে কি লিখিবা the nature will be a straight line কি লিখিবা the nature will be a straight line okay কি line straight line passing through the origin so origin the pass hoise etu this is a straight line and passing through the ki hoy passing through the origin I hope clear hoise etu so this is all about what distance time graph etia swa ei uniform time distance graph jodi muk khudhe je what is the velocity of that body juntu body move hoy ase ba juntu object move hoy ase tartu kiba eta particular velocity thakibo ne nai moi ke koisilo je moi jodi dori asu enake swa
এনেকৈ যদি মই দৌৰি আছোঁ এনেকৈ ঠিক আছে আই এম মুভিং এট আ স্পীড অফ 5 মিটাৰ পাৰ ছেকেণ্ড মানে কি কৈছোঁ মই 1 ছেকেণ্ডত কিমান ডিষ্টেঞ্চ ট্ৰেভেল কৰিছোঁ 5 হয়নে নাই তেনেকৈ এক্সাম্পল মই 1 এনে কৈছিলোঁ ইয়াত চোৱা মানে কি হৈছে 5 ছেকেণ্ডছত কিমান ডিষ্টেঞ্চ ট্ৰেভেল কৰি আছে 10 ছেকেণ্ডছত কিমান ডিষ্টেঞ্চ ট্ৰেভেল কৰি আছে 20 এতিয়া যদি কুৱেশ্যনত সোধে এটা এনেকুৱা যদি গ্ৰাফ দিয়ে গ্ৰাফ দি পেলাই যদি কুৱেশ্যনত সোধে হোৱাট ইজ দ্য ভেলচিটি অফ ডেট বডি যোনটো বডি মুভ হৈ আছে তাৰ মই গ্ৰাফ দেখাই দিছোঁ ইয়াৰ কি উলিয়াব লাগে ভেলচিটি উলিয়াব লাগে এটা কথা মন কৰিবা এইটো মই কি কৈছোঁ কনষ্টেণ্ট অৰ ইউনিফৰ্ম ডিষ্টেঞ্চ টাইম গ্ৰাফ তো কনষ্টেণ্ট ৱৰ্ডটো আহিলে মানে কি হ'ব তাৰ ভেলচিটিৰ যোনটো ভেলিউ হ'ব এটা ফিক্সড হ'ব নে চেঞ্জ হৈ থাকিব কোৱাচোন সকলোৱে কোৱা কি হ'ব পাৰে ভাবা কি হ'ব কনষ্টেণ্ট হ'ব ন মই যেতিয়া এক্সাম্পল দিলোঁ চল 5 মিটাৰ পাৰ ছেকেণ্ডত মই দৌৰি আছোঁ তো 5 মানে কি 5এ হৈ আছে ঠিক আছে তো 5এ হৈছে মানে এইটো এটা কি হয় কনষ্টেণ্ট হয় তেনেকৈ কনষ্টেণ্ট যদি হয় এই গ্ৰাফটোৰ মই কি উলিয়াব লাগিব ভেলচিটি উলিয়াব লাগিব কি উলিয়াব লাগিব ভেলচিটি তো কেনেকৈ উলিয়াম চাই লোৱা তাৰ মেথড চাই লোৱা অ'কে চাই লোৱা টু ডিটাৰমাইন what to determine velocity from what graph from distance time graph kopa ami uliam from distance time graph so how will you find the velocity from distance time graph let us see ঠিক আছে কেনেকৈ কৰিম চাই লোৱা কেনেকৈ কৰিম তো velocity উলিয়াব লাগে velocity equals to কি জানো আমি velocity equals to distance by time okay so actually কি হয় velocity equals to displacement by time হয় ঠিক আছে but if a body is moving in a straight line যদি straight line not move হৈ আছে in that case velocity can also be written as what distance by time ঠিক আছে মই এইটো আগৰ ক্লাছতো কৈছিলোঁ কাইণ্ডলি আকৌ কৈ আছোঁ যোনে এইটো যদি ফাৰ্ষ্ট ভিডিঅ' হয় কাইণ্ডলি ফাৰ্ষ্টৰ পৰা চাবা এইটোৰ পৰা ষ্টাৰ্ট নকৰিবা আগৰ ভিডিঅ' যোনখিনি আপলোড কৰা হৈছে কাইণ্ডলি তাৰ পৰা চাবা তেতিয়া ভালকৈ বুজি পাবা চ' এতিয়া চোৱা আমি কেনেকৈ উলিয়াম চোৱা মানি লওঁ এইটো এটা পইণ্ট লৈ লওঁ ঠিক আছে তো এইটো পইণ্ট মই এ মানি লওঁ এইটো পইণ্ট বি মানি লওঁ এটা ট্ৰায়েংগল বনাম ইয়াত মই কি বনাইছোঁ ট্ৰায়েংগল বনাইছোঁ ট্ৰায়েংগলটো জানা নাই এনেকুৱা তো এ বি চি এটা ট্ৰায়েংগল বনাই ল'লোঁ তো এইটো মেথডটো দেখাম আৰু এটা মেথড ইউজ কৰিব পাৰোঁ সেইটোও মই দেখাম এইটো মেথড একচুৱেলি ইয়াৰ এক্সটেনশ্যন হয় তো যদি মই ভেলচিটি উলিয়াব বিচাৰোঁ তেতিয়াহ'লে কি কৰিম যিকোনো এটা পইণ্টত মই যে অকল এ প্লাছ চি এইটো পইণ্টৰ পৰাহে ল'ম কথা নাই যিমানখিনি মই ইয়াত এনেকৈ দেখিছেনে বিন্দু টুক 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 এনেকৈ ড্ৰ কৰা আছে দেখিছেনে এইবিলাক ডট দেখিছেনে নাই যিকোনো এটা ডটৰ পৰা তোমালোকে ল'ব পাৰা ঠিক আছে চ' মই ইয়াৰ পৰা মোৰ মন গ'ল মই ইয়াৰ পৰাই লৈ ল'লোঁ তো এতিয়া চোৱা মই ভেলচিটি কি কৰিম velocity equals to distance by এতিয়া চোৱা ডিষ্টেঞ্চ কোনফালে আছে y axis ডিষ্টেঞ্চ আছে and x axis কি আছে টাইম আছে এতিয়া চোৱা ডিষ্টেঞ্চ যদি চাওঁ আমি এই ট্ৰায়েংগলটোৰ ওপৰত ফ'কাছ কৰা তো ডিষ্টেঞ্চ কোনফালে আছিলে y axis তো ইয়াতো মই কি ল'ম এইটো y axis এইটো কি হয় BC upon কি হয় এইটো কি হ'ব টাইম কিমান আছে ইয়াত এই পাৰ্টখিনি এই ট্ৰায়েংগলৰ টাইম কিমান AC তো লৈ লোৱা AC ঠিক আছে তো BC বাই AC কেতিয়াবা তুমি এনেকৈও পাব পাৰা যোনটো BC ভ্যালু আছে বুকত তোমালোকে এনেকৈও পাব পাৰা এইটো পইণ্ট যদি মই এইটো কি হয় ডিষ্টেঞ্চ হয় ডিষ্টেঞ্চক আমি XD ৰিপ্ৰেজেণ্ট কৰিব পাৰোঁ বা SD ৰিপ্ৰেজেণ্ট কৰিব পাৰোঁ ওকে মই যদি SD ৰিপ্ৰেজেণ্ট কৰোঁ এইটোক যদি মই বাই চান্স S1 লিখি দিলোঁ এইটোক S2 লিখি দিছোঁ ঠিক আছে আৰু এইটো পইণ্ট যোনটো আছে এইটো যদি মই টাইম সাপোজ T1 লৈ লওঁ কিমান লৈ ল'ম টাইম T1 ঠিক আছে এইটো টাইম কিমান লৈ লওঁ এইটো T2 ঠিক আছে মই এই যোনবিলাক নিউমাৰিকেল ভ্যালুজ আছে যদি নিউমাৰিকেল ভ্যালুজবোৰ নাথাকি পেলাই এটা স্ট্যান্ডাৰ্ড থাকিলে হয় S1 S2 T1 T2 তেতিয়া কি হয় হে ফৰ্মুলাটোহে লিখিব গৈ আছো ঠিক আছে তো BC what is the value of BC means what এতিয়া মোক কি লাগে ইয়াৰ পৰা ইয়ালে ডিসটেন্স লাগে ন তো ইয়াৰ পৰা ইয়ালৈকে কিমান ডিসটেন্স S2 ইয়াৰ পৰা ইয়ালৈকে কিমান ডিসটেন্স S1 তো মোক কি লাগে এইখিনি পাৰ্ট লাগে তো এইখিনি পাৰ্ট কেনেকৈ উলিয়াম তো S2 - S1 হ'ব কি লিখিম S2 - S1 divided by AC পাৰ্ট এইখিনি লাগে কেনেকৈ উলিয়াম কোৱা ইয়াৰ পৰা ইয়ালে কিমান হয় T2 ইয়াৰ পৰা ইয়ালে কিমান হয় T1 তো টোটাল কিমান হ'ব এইখিনি পাৰ্ট লাগে ন মোক ইয়াৰ পৰা ইয়ালে লাগে কিমান হ'ব T2 - T1 বুজি পাইছানে সবে
ওকে তো আই হোপ বুজি পাই আছে সবে দে t2 minus t1 ঠিক আছে তো এটুক যদি মই সলভ কৰো এই কোৱেশ্চনটোকে যদি মই সলভ কৰো তো bc ৰ ভ্যালু কি হয় bc ভ্যালু কিমান হ'ব মই কেনেকৈ লিখিছিলো s2 minus s1 means 50 minus 30 কিমান লিখিম 50 minus 30 divided by ac ac ভ্যালু কিমান হয় 15 আৰু 25 আছে means t2 minus t1 হয় means 25 minus 15 25 minus 15 that is equal to 20 by 10 that is equal to 2 এটা 2 কি হয় হাতি ঘোড়া বা কি হয় ইয়াৰ ইউনিট কি হ'ব পটেটোস লিখিম নেকি অনিয়ন লিখিম নেকি কি লিখিম এটো কিহৰ হয় ভেলোসিটি হয় আৰু ডিসটেন্সটো কিহৰ আছিল মিটাৰ and টাইম কিহৰ আছিল সেকেন্ড তো মিটাৰ per second okay 2 meter per second means the body or the object whatever might be it is moving at a speed or velocity of 2 meter per second I hope clear hoise এতিয়া সো এই প্ৰসেসটোকে মই আৰু এটা মেথডত দেখাই দিম ঠিক আছে একচুয়ালি এটোই মেথড হয় তে মই যে ট্ৰায়াঙ্গল লৈছিলো ইয়াত মন কৰাচোন অকল এটো ট্ৰায়াঙ্গল লৈছিলো হয় নে নাই মই কি কৈছিলো তোমাক যে অকল এটো ট্ৰায়াঙ্গলে যে লব লাগিব কোনো কথা নাই বেলেগ এটা ট্ৰায়াঙ্গল লব পাৰা কোনোবাই যদি বেলেগ ট্ৰায়াঙ্গল লব বিচাৰা তেতিয়া লব পাৰা you will get the correct answer তো let us see okay so ইয়াত কিমান পালো 2 meter per second যদি মই এটা বেলেগ ট্ৰায়াঙ্গল লওঁ তেতিয়া হলে আনসাৰটো কি হ'ব হেতুকে চাওচোন ঠিক আছে তো এটা মই বেলেগ ট্ৰায়াঙ্গল লম ইয়াত চাই লোৱা তোমালোকক মই বেলেগ ভেৰাইটি শিকাই দিছো তোমালোকে কেনেকৈ এপ্লাই কৰা তোমালোকৰ কথা তোমালোকে কি ইউজ কৰা যিকোনো এটা মেথড প্ৰসেস যিকোনো এটা প্ৰসেস ইউজ কৰিবা আনসাৰ পাই যাবা ঠিক আছে তো abc মই যদি নলয় এটা কাম কৰিম মই গুটেই ট্ৰায়াঙ্গলটো লবই বিচাৰিছো যোৱা গুটেই ট্ৰায়াঙ্গলটো লম মই সৰু বস্তু ভাল নাপাওঁ ডাঙৰ বস্তু লাগে মোক ওকে ডাঙৰ বিগ তো গুটেই ডাঙৰ ট্ৰায়াঙ্গল লৈ লৈছো মই ঠিক আছে তো এটো পইণ্টক মই o মানি লওঁ এটো পইণ্টক মই p মানি লওঁ এটো পইণ্টত মই c মানি লওঁ বা m মানি লওঁ ৰাইট এতিয়া চোৱা মই ইয়াত যদি উলিয়াও এই ট্ৰায়াঙ্গলটো কাৰণে যেনেকৈ মই ইটো abc কাৰণে কৰিছিলো ঠিক তেনেকৈ মই এই ট্ৰায়াঙ্গলটো যদি কৰো তেনেকৈ আনসাৰটো পাম নেকি চাওচোন বলা চাও চোৱা ভেলোসিটি আকৌ কৈ আছো velocity equals to কি হয় যোনটো a to part no distance এটো perpendicular হৈ আছে এটো কি হৈ আছে কি base okay so v equals মই কি কলো এটা কথা মনত ৰাখিবা এটো কি perpendicular হয় নে নাই কোৱাচোন আৰু ইয়া পা ইয়ালে কি হৈছে base হৈ আছে নে এটো এটা কথা মনত কৰিবা হা চোৱা তো v equals to কি সদায় মনত ৰাখিবা perpendicular by base বুলি মনত ৰাখিব পাৰা তো ইয়া perpendicular length কিমান হৈছে p পৰা m লৈকে কিমান ডিসটেন্স হৈছে এটোটো হয় ন মই এনেকৈ দেখাইছিলো তো pm divided by om pm or value কি হয় prime minister নেকি কি হয় pm or value এটো কি হয় 50 এটো কি হয় 0 means what 50 minus 0 divided by om om কিমান হয় om কিমান 0 এটো 0.25 কিমান হ'ব 25 minus 0 তো 50 minus 0 is 50 25 minus 0 is 25 you will get the result as 2 meter per second কিমান পালো 2 meter per second so আগৰটো 2 পাইছিলো এতিয়াও 2 পাই গলো হা মানে কি হল দুইটা কি হল নাই we will get the value to be same answer পাই আছো ঠিক আছে I hope বুজি পাইছা এটো okay so this is the process to find the velocity or speed from a distance time graph ঠিক আছে তো কেনেকৈ পালো যদি মই perpendicular divided by base কৰি দিও ভাবাচোন এটো perpendicular আছে এটো কি হয় base হয় যদি perpendicular divided by base কৰি দিও তেতিয়া হলে মই কি পাম velocity পাম ঠিক আছে so in short you can write if you divide perpendicular by base okay in a what in a triangle to কি হয় in a triangle of uniform distance time graph then you will get the value of velocity or speed I hope clear হৈ গৈছে এটো okay so মই কিমান ঘামি গৈছো দেখিছা নে তোমালোকক পঢ়াই মই ঘামি গৈছো at least যদি ভালকে বুজি পাইছা লাইক এটা কৰিবা আৰু শেয়াৰ কৰিবা ঠিক আছে okay so next চাওঁবে এটো আমি জি পঢ়িলো ডিসটেন্স টাইমৰ কাৰণে পঢ়িলো বাট দিস ইজ ফৰ ইউনিফৰ্ম যদি ইউনিফৰ্ম নহয় নন ইউনিফৰ্ম হয় তেতিয়া গ্ৰাফটো কি হ'ব চাই লওঁ ঠিক আছে সো ডিসটেন্স টাইম গ্ৰাফ ফৰ নন ইউনিফৰ্ম মোশন কি কৈছে তো নন ইউনিফৰ্ম
তো নন ইউনিফৰ্ম মানে কি হ'ব একবাৰ দেখাই দিছোঁ চোৱা suppose ইয়াতে মই distance লিখিছোঁ ইয়াতে time লিখিছোঁ যেনেকৈ আগতে কৰিছিলোঁ suppose distance travel কৰিছোঁ মই 20 মিটাৰ time লৈছোঁ 5 seconds next distance time লৈছোঁ distance travel কৰিছোঁ 40 and your time consumption is suppose 7 seconds and 50 distance of travel কৰিছোঁ ইমান নালাগে ৰখা অলপ কমকৈ লওঁ তেতিয়া মোৰ ড্ৰ কৰিবলৈ সুবিধা হ'ব ঠিক আছে এইটো 10 লৈ লওঁ এইটো টাইম লৈ লওঁ 2 seconds next 15 লৈ লওঁ এইটো লৈ লওঁ 3 seconds next 20 লৈ লওঁ and this is be 5 seconds next 25 লৈ লওঁ let it be how much any number 8 okay 30 and 10 যিকোনো জিটি মনত জিটি আহে লৈ ল'ব পাৰা চোৱা এতিয়া আমি গ্ৰাফ ড্ৰ কৰিম টুক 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 ভালকৈ পঢ়িছা নে বাৰু তোমালোকে কাইলৈ ভিডিঅ'ছবোৰ চাবা হা যদি ভালকৈ বুজিব বিচাৰা ডিষ্টেঞ্চ হয় এইটো ডিষ্টেঞ্চ ইন মিটাৰ ঠিক আছে মই ইয়াতে ডিষ্টেঞ্চ সদায় মিটাৰতে ল'ম এণ্ড টাইম সদায় কিহত লৈছোঁ ছেকেণ্ডছত লৈছোঁ বিকজ the SI unit of distance is what? Meter and the SI unit of time is what? Seconds, okay? Eta so. Eto jodi moi plot koru o yate ki likhu 1 2 3 4 5 6 7 8 9 10 next here let it be 5 10 15 20 25 and then it is 30 okay এতিয়া চাওঁ আমি চোৱা তো 2 সেকেন্ডত কিমান ডিসটেন্স ট্রাভেল কৰিছে 10 2 সেকেন্ডত 10 একন হ'ব না পইণ্ট 2 ফাৰ্ষ্টত আমি পইণ্ট ড্ৰ কৰিম নেক্সট 3 সেকেন্ডত কিমান কৰিছে 15 3 ইয়াৰ আছে 15 ইয়াৰ আছে এইটো পইণ্ট হ'ব ঠিক আছে তো 3 কিমান হৈ আছে 15 নেক্সট ওয়া 5 ত কিমান হৈ আছে 20 5 into 5 20 কোড 20 কোড 8 হয় নে 5 ত 20 নেক্সট ওয়াচোন 8 ত কিমান 25 8 8 কোড 8 8 8 8 8 ত কিমান হ'ল 25 8 ঠিক আছে 8 ত 25 নেক্সট 10 ত কিমান 30 10 into 30 কোড 8 চোৱা এতিয়া তো আমি যদি এইকেইটা পইণ্ট জইন কৰোঁ তেতিয়াহ'লে কেনেকৈ পাম চোৱাচোন গ্ৰাফটো এনেকুৱা চোৱা এইটো দেখিছানে কেনেকৈ পাই আছোঁ বেকাতেৰা পাই আছোঁ নে এনেকুৱা পাই আছোঁ নে নাই বেকাতেৰা পাই আছোঁ তো এনেকুৱা গ্ৰাফ যদি পাওঁ মানে কি হ'ব চোৱা এটা কথা মন কৰিবা যদি ষ্ট্ৰেইট গ্ৰাফ নোপোৱা যদি ষ্ট্ৰেইট লাইন নোপোৱা ইফ ইউ ডোণ্ট গেট এ ষ্ট্ৰেইট লাইন ইন এ ডিষ্টেঞ্চ টাইম গ্ৰাফ দেন ইউ কেন কনফাৰ্ম that graph is for non-uniform motion কি ক'লো বুজি পালা যদি straight graph নহয় বেকাতেৰা হয় then that is valid only for non-uniform তো এটো কি হৈ আছে non-uniform কাৰণে হৈ আছে বুজি পাইছা non-uniform কাৰণে এটো গ্ৰাফ হৈ আছে এনেকৈ পাব পাৰা বা আৰু বেলেগ টাইপসও পাব পাৰা কেনেকৈ জানা নে এটো ডিসটেন্স সাপোজ এটো টাইম এটো এনেকুৱাও পাব পাৰা তোমালোকৰ বুকত যোনটো দিয়া আছে এটো দিয়া আছে এটো কাৰেক্ট এনেকৈ আঁকিব পাৰা যি মনত আহে তেনেকৈ আঁকিব পাৰা এনেকৈ আঁকিব পাৰা ঠিক আছে নেক্সট এনেকৈ আঁকিব পাৰা দিস অল আৰ এক্সাম্পলস অফ নন ইউনিফৰ্ম গ্ৰাফছ ঠিক আছে আই হোপ বুজি পাইছে এখিনলৈকে ওকে তো নেক্সট ওয়া ডিসটেন্স টাইম গ্ৰাফ ফৰ এ বডি এট ৰেষ্ট সাপোজ মই এটা ৰখি আছো এনেকৈ ঠিক আছে মই এনেকৈ ৰখি ষ্টেচু হৈ আছো সো তেতিয়াহ'লে কি হ'ব মোৰ গ্ৰাফটো কেনেকুৱা হ'ব ডিসটেন্স আৰু টাইমৰ এগেইনষ্টত যদি মোৰ গ্ৰাফ প্লট কৰোঁ তেতিয়াহ'লে গ্ৰাফটো কেনেকুৱা হ'ব সেইটো চাওঁ ব'লা এইটো তোমালোকৰ বুকত নাই বাট ইম্পৰ্টেণ্ট হয় ঠিক আছে তো সেইকাৰণে মই দেখাই দিছোঁ চাইডত সো কি হ'ব ইয়াতে কি কৰিছোঁ মই ডিসটেন্স টাইম গ্ৰাফ সো দিস ইজ টাইম ইন সেকেন্ডস এণ্ড দিস ইজ ডিসটেন্স ওকে দিস ইজ ডিসটেন্স ইন মিটাৰ এতিয়া চোৱা মানি ল'ব ইয়াতে টাইম লিখিছোঁ যেনেকৈ আগতে লিখিছিলোঁ আৰু ইয়াতে মই কি লিখিম ডিসটেন্স লিখিম তো টাইম 0 মোৰ ডিসটেন্স সাপোজ কি আছে মই যোনটো পজিশনত আছোঁ সাপোজ এক্সাম্পল দেখাই দিছোঁ চোৱা এইটো তোমালোকৰ ঘৰ ঠিক আছে দিস ইজ ইয়োৰ সুইট হোম দিস ইজ ইয়োৰ সুইট হোম ঠিক আছে তো সুইট হোমৰ পৰা তোমালোকৰ স্কুল এখন হৈছে তোমালোকৰ সুইট স্কুল ওকে সুইট স্কুল য'ত কি হয় তোমালোকে পঢ়া এতিয়া মানি লওঁ যে ঘৰৰ পৰা তোমালোকৰ স্কুললৈকে সাপোজ 200 মিটাৰ্ছ এক্সাম্পল দিছোঁ এনে কিমান হৈ আছে 200 মিটাৰ্ছ
তুমি গৈ পেলাই স্কুলতে কি হয় ৰখি আছা এনেকৈ একো কাম কৰা নাই এনে গৈ পেলাই স্কুলত এনেকৈ ৰখি আছাগে তো এতিয়া চোৱা হা মই কি কৰিছোঁ টাইম t = 0 এতিয়া মানিছোঁ মানে টাইম এতিয়াৰ পৰা কাউণ্ট ডাউন যেনেকৈ আমি কওঁ ন কিবা এটা কম্পিটিশ্যন বা কিবা যদি হয় ইয়ৰ টাইম ষ্টাৰ্টছ নাও t = 0 যদি কয় কোনোবাই ইয়ৰ টাইম ষ্টাৰ্টছ নাও মিনছ ডেট ইজ দ্য ইনিচিয়েল টাইম অ'কে তো t = 0 তো মানে 0 টাইমত তোমাৰ ডিষ্টেঞ্চ হোমৰ পৰা অ'কে ঘৰৰ পৰা কিমান দূৰত আছে 200 হয়নে নাই টাইমটো মই ছেকেণ্ডত লিখিম ইয়াত এণ্ড ডিষ্টেঞ্চ ইন মিটাৰ অ'কে 0 টাইমত কিমান হৈ আছে তোমাৰ ডিষ্টেঞ্চ কিমান 200 মিটাৰ ঠিক আছে তো অলপ টাইমৰ পিছত এতিয়া সাপোজ মানি লও 12টা বাজিছে দুপৰীয়া 12টা বাজিছে দুপৰীয়া 12টা বজাত তোমাৰ ডিষ্টেঞ্চ কিমান আছে 0 বাট মই কি কৰোঁ তুমি তেনেকৈ ষ্টেচুৰ নিচিনা এনেকৈ ৰখি আছা তো মানে টাইমটো গৈ থাকিব টাইম ৰখি থাকিব নেকি তোমালোকে নাই নৰখে ন তো কি হ'ব সাপোজ আফটাৰ 5 সেকেন্ডছ তোমাৰ ডিষ্টেঞ্চ যদি চোৱা যায় সেই 200 থাকিবনে নাই তুমি যদি ষ্টেচুৰ নিচিনাকৈ ৰখি থাকা আকৌ 5 সেকেন্ডছ গ'ল 10 সেকেন্ডছ গুচি গ'ল তেতিয়াও তোমাৰ কি হ'ব পজিশ্যন 200 হৈ আছে চ' বহুত টাইমৰ পিছত দেখা পাওঁ যে তোমাৰ মোৰ এফালে টাইমটো গৈ আছে বাট তোমাৰ পজিশ্যন কি হৈছে একো চেঞ্জ হোৱা নাই মানে কি হৈছে 200 যে আছিলে ঘৰৰ পৰা তোমাৰ ডিষ্টেঞ্চ এতিয়াও কিমান আছে 200 হৈ আছে এতিয়া চোৱা এইখিনি বস্তুক যদি মই প্লট কৰোঁ ইয়াতে মই এইটো 0 লিখি দিছোঁ এইটো কি দিছোঁ 5 এইটো 10 and this is 15 this is 20 this is 25 and so on তো এতিয়া যদি চাওঁ মই এইটো মানি লওঁ 100 অ'কে 100 এইটো 200 এনি স্কেল লৈ ল'ব পাৰা তোমালোকে তো মই 0 মই যদি প্লট কৰোঁ 0 টাইমত কি আছিলে ডিষ্টেঞ্চ 200 অ'কে এণ্ড ইন 5 seconds your distance is how much same 200 10 সেকেণ্ডত যদি চাওঁ তেতিয়াও কি হৈছে 200 অ'কে 200 নেক্সট যদি মই 15 লিখিলোঁ হয় তেতিয়াহ'লে কিমান হৈ থাকিলে হয় তোমালোকৰ ইয়াত 200 তোমাৰতো একো হাত ভৰি তোমালোকৰ চব বন্ধা নিচিনা হৈ আছে তোমালোকে যাব পৰা নাই কিয় হয়নে নাই তো এটা জেগাতে ৰখি আছা চ' এইটো কি হৈ আছে গ্ৰাফ চোৱাচোন যদি মই পইণ্টছ কেইটা জইন কৰোঁ অ'কে if I'm going to join these points then I will get a straight line and this straight line will be parallel to the time axis or x-axis okay this is the graph of what distance time for a body at stationary okay যেতিয়া এটা বডি ৰখি থাকিব ন তেতিয়াহ'লে ডিষ্টেঞ্চ টাইম গ্ৰাফ আমি কেনেকৈ ড্ৰ কৰিম এইটো দেখিছানে দিছ এইটো পইণ্ট এ বুলি লিখি দিব পাৰোঁ এণ্ড দিছ পইণ্ট বি বি এণ্ড দিছ ইজ হোৱাট এ ষ্ট্ৰেইট লাইন কি পাম আমি সদায় মনত ৰাখিবা যদি কেতিয়াবা কুৱেশ্যনত আহি যায় okay what is the nature of the graph what is the nature of the graph what is the nature of distance time graph for a stationary body তেতিয়াহ'লে কি লিখিবা জানানে কি লিখিবা নেচাৰ কেনেকুৱা হ'ব this will be all this line will be always এনেকৈ লিখিবা this will be always a straight line always a what straight line okay parallel to what কি এক্সিছৰ লগত parallel হৈ আছে parallel lines to পঢ়িছা ন তো কি এক্সিছৰ লগত parallel হৈ আছে x axisত কি আছে ইয়াত টাইম তো parallel to কি লিখিম মই ইয়াতে টাইম axis parallel to time axis বুজি পালা okay fine so যদিও বুকত নাই কিয়া তোমালোকৰ এটো বহুত ইম্পৰ্টেন্ট হয় হেকাৰণে মই লিখাই দি আছো এটো ঠিক আছে মই কৈছো আগতে যে কিছুমান বস্তু এনেকুৱা থাকিব বহুত ইম্পৰ্টেন্ট হয় বাট বুকত নাই কিয়া সৰু বেছি এক্সটেনশন না যাও বহুত ডিপলি না যাও বাট যোনখিনি অকমান জানিলে তোমালোকৰ কাম হৈ যাব পিছলে বহুতখিনি কামত আহিব চাই লবা দুবছৰৰ পিছত ভিডিওটো চাবা তেতিয়া কবা দেখোন যদি মই তেতিয়াই ভালকে বুজি ললো হয় মোৰ আজি ইমানখিনি এনেকুৱা প্ৰবলেম নহয় তো হেকাৰণে কাইন্ডলি আৰু যোনে সায়েন্স লম ভাবি আছা যোনে সায়েন্স বহুত ভাল পোৱা যোনে সায়েন্স পিছলে তোমালোকে ডক্টৰ বা ইঞ্জিনিয়াৰ কোনোবা বনিব বিচাৰা বা ক্লাছ 11 12ত সায়েন্স ল'ব বিচাৰা ন বহুত ভালকে কনসেপ্টছবোৰ ক্লিয়াৰ কৰিবা বিকজ মোৰ এইমে হৈছে এটো যাতে তেতিয়া যোনটো আন্ডাৰষ্টেণ্ডিং হয় ন এতিয়া যদি তোমালোকৰ আন্ডাৰষ্টেণ্ডিংটো বিল্ড আপ হয় মেইন কথা এটো নহয় যে কি তোমালোকে মাৰ্কস পোৱা মাৰ্কসটো কোনবা পঢ়ি পেলাই তোমালোকে মাৰ্কস পাই যাব পাৰা বাট আন্ডাৰষ্টেণ্ডিং দ্য কনসেপ্ট যোনটো কনসেপ্ট আছে তাৰ কাৰণে এটা কি হ'ব এটা বেছ লাগিব ন সেই বেছটোৰ কাৰণেহে মই এটো বনাই আছো এইখিনি বস্তু ঠিক আছে So next let's move on to velocity time graph. Okay, so this is what velocity time graph. See, so velocity time graph. In this velocity time graph, firstly we are going to draw the graph between velocity and time for uniform velocity. Ki koiso moi for uniform velocity. So uniform velocity karone jodi moi draw koru graph to ekbar sai loa jeneke agote ami draw korisilu etiao same hobo. To yate moi ki likhim
টাইম ওকে টাইম ইজ ইন সেকেন্ড এন্ড ইয়াতে কি লিখিম velocity ইয়াতে কি লিখিম velocity ইউনিট কি হ'ব মিটাৰ পাৰ সেকেন্ড ঠিক আছে সো এতিয়া চোৱা মই যদি ইয়াতে লিখি দিও অলপমান টাইম আৰু velocity যেনেকৈ আগতে লিখিছিলো টাইম ইয়াত লিখি দিছো velocity ইয়াত লিখিছো velocity ইন মিটাৰ পাৰ সেকেন্ড তো জিৰো টাইমত মানে কি জানা না যেতিয়া তোমালোকে ঘড়ীটো সেট কৰিছে এতিয়া পৰা মই কাউন্ট কৰিম ওকে এট দ্যাট টাইম দ্য কাৰ is at rest we are assuming that the car is at rest okay car এটা কাম কৰো car is at rest হেড নকৰিবলে মই এটা কাম কৰো suppose তুমি এখন কাৰত গৈ আছা ঠিক আছে এখন কাৰত তুমি ট্ৰাভেল কৰি আছা তো কাৰত যেতিয়া ট্ৰাভেল কৰি আছা কাৰত যোনটো টাইমত ট্ৰাভেল কৰিছে হেতু টাইমত মানি লৈছো যে t = 0 তুমি ট্ৰাভেল কৰি আছা কিন্তু হা তোমাৰ দেউতাই গাড়ী চলাই আছে গাড়ী suppose 60 km/h আছে কিমান কৈছো মই 60 km/h যেতিয়া যোনটো টাইমৰ পৰা মই কাউন্ট কৰিম ন যোনটো টাইমৰ পৰা মই কাউন্ট কৰিম হেতু টাইমত কি হৈছে 60 km/h তে গৈ আছে ওকে বাট the time starts now তো গাড়ীখন গৈ আছে কিমানত 60 km/h মই 60 km/h এনে এক্সাম্পল দিছো মানি লও এটো 20 m/s তোমাৰ দেউতাৰে গাড়ী চলাই আছে ওকে সো আফটাৰ সাম টাইম যদি তুমি 10 সেকেন্ডৰ পিছত চোৱা 10 সেকেন্ডৰ পিছত চোৱা তাৰ পিছত দেখা পাইছে তখন গাড়ীখন একি স্পিডত গৈ আছে মানে কিমানত গৈ আছে 20 তে গৈ আছে ঠিক আছে নেক্সট আকৌ আফটাৰ লেট ইউ সি আফটাৰ 20 সেকেন্ডস 20 সেকেন্ডৰ পিছতো দেখা পাইছে যে গাড়ীখন কিমানত গৈ আছে 20 m/s গৈ আছে আৰে কি হৈ গল দেউতা আজি এনেকুৱা হৈ গল ইমান প্ৰফিচিয়েন্সি হৈ গল যে পুৰা 20 তে গৈ আছে নেক্সট আকৌ 30 আকৌ 20 তে গৈ আছে সো 30 সেকেন্ডৰ পিছতো দেখা পাইছে যে গাড়ীখন কি হৈছে 20 তে গৈ আছে ঠিক আছে তো তেনেকৈ চলালে তো বহুত ভাল কথা তো এতিয়া চোৱা এতিয়া যদি মই এই ইনফৰমেশনখিনি যোনখিনি ইনফৰমেশন পালো হে ইনফৰমেশনখিনি যদি মই গ্ৰাফত ড্ৰ কৰো ওকে ইফ আই এম প্লটিং দিস ইনফৰমেশন ইন এ গ্ৰাফ দেন what type of graph you are going to get so this time is 0 next কি টাইম লৈছো মই এটা 0 লৈছো 10 লৈছো 20 next 30 next 40 50 লৈ লব পাৰা ইয়াতে এটো টাইম লৈছো 10 not time velocity 10 m/s and here let it be 20 m/s it is a 0 যেনেকৈ অথনি গ্ৰাফটো ড্ৰ কৰিছিলো একি পাম ইয়াতে গ্ৰাফটো অলপমান বেলেগ তাত খালি কি আছে তাত এই velocity খননি কি আছিল distance আছিল ইয়াত কি লিখিছো velocity মাইন্ড কৰিবা এটা বহুত ইম্পৰ্টেন্ট হয় সো 0 টাইমত কিমান 20 10 সেকেন্ডছৰ পিছত কিমান 20 এটোটো হ'ব next after 20 seconds you will be getting the same speed or velocity that is 20 after 30 seconds you will be getting the same velocity that is 20 now what you have to do just join these points as we have done before same pai golu na nai so this line okay this line basically gives what gives the graph of constant or uniform velocity time graph ঠিক আছে যদি কোনোবাই খুদে যে what is the nature of uniform velocity time graph then you have to answer that this will be a straight line ako agor nisina hoy asile this will be a straight line parallel to what parallel to time axis কি কৈছো parallel to time axis খালি এটা কথা মন কৰিবা আগত যোনটো আমি পঢ়িছিলো that was what distance but here in this case it is velocity ঠিক আছে I hope এখিনলৈকে ক্লিয়াৰ হৈছে সকলোৰে ওকে তো নেক্সট ক্লাস আমি কৰিম কি হ'ব এই গ্ৰাফটো পা আমি কি ইনফৰমেশন পাব পাৰো ঠিক আছে কিবা এটা গ্ৰাফ আমি কেলে ড্ৰ কৰো যাতে তাৰ পৰা আমি ইনফৰমেশন এক্সট্ৰাক্ট কৰিব পাৰো তো হেখিনি যদি চাব বিচাৰা কাইন্ডলি সাবস্ক্ৰাইব কৰি ৰাখিবা তো আমি নেক্সট ক্লাছত লগ পাম সকলোৱে ঠিক আছে তো I hope you enjoyed the class okay thank you